এইয়া আমি ডিব্ৰুসাইখোৱা ৰাষ্ট্ৰীয় উদ্যানত আমি বোটিং কৰিব আহিছোঁ। বোটিং মানে একচুৱেলি এইটো বাৰ্ডিং এক্সপিৰিয়েঞ্চ এটা, বাৰ্ডিং কৰিব আহিছোঁ। চৰাই এতিয়ালৈকে বহুত বেছি দেখা নাই, অলপ চলপ দেখা পাইছোঁ। আৰু তাকেই দেখা যাওক আৰু কি দেখা পাওঁ চৰাই। এতিয়া আমাৰ ৰাইজে জনাব কেনেকুৱা লাগিছে নাৱত উঠি। ভাল লাগিছে ডিব্ৰুসাইখোৱাত, বহুত ভাল লাগিছে। আচ্ছা, এইটো ভাইটি, এইটো সৰু চৰাইটোৰ নাম কি জানা নেকি? এইটো ইফালে যে এইটো আছে শংকৰ, এইটো কি চৰাই জানা নেকি? এইটো বালিমাহী, অসমীয়াত বালিমাহী। আচ্ছা, মজা লাগিছে দেই। বেদাউঠি চৰাই দেখা পাইছা নেকি? বালিমাহী দেখা পাইছা? চৰাইবিলাক আহিছে। আমি এতিয়া মাগুৰী বিলত আহি আছো ন? মাগুৰী বিল। মাগুৰী বিল আৰু কি বিল বুলি কয় শংকৰ? মাগুৰী বিল আৰু কিবা এটা কয় নহয়, আৰু কিবা এটা বিল বুলি কয়। নাম তুমি কৈ যাবা নামবিলাক। বাগজান আগত আছে ন? এইখিনিতে জুই জ্বলিছিল যে, সেই দলংখন পাৰ হৈ এইখিনিতে। এতিয়া জ্বলিয়ে আছে নেকি? নাই, যোৱা বছৰে নুমাল। মই যোনদিনাখন আহি পাইছো মই ইয়াৰ পৰা ওলাই যোৱাৰ নেক্সট দিনা নুমাইছে। 15 নৱেম্বৰে আছিল ডেটটো, একজেক্টলি এবছৰ আগতে। গছ-গছনিবিলাক গজিছেনে নাইবা এতিয়া? এইবিলাক বগলী নেকি? বগা ফুল বগলী বহলাই বৈছে, বলুকা বিয়লি বেলা বগৰী বাগৰিছে, ববচা বনতে বুটলি বোলাওঁগৈ বোলা। চাউলটো মাছ দিছে, মাছবিলাক চিটিকি চিটিকি ওপৰত পৰিছে। মাছ জপিয়াই আছে জালৰ পৰা। এটা দেখা গৈছে আৰু মাছ তুলি মেলি জুলুকি আছে। নাৱত বেছি যত পতাই নাথাকিবি, ভালকে বহি আছে। ৰাস্তাই নাই যাবলৈ। এই চাইডেদি যাব লাগিব নেকি?
এইফালে আছে চৰাইবিলাক এইয়া ভিতৰে সিহঁতে ঘৰ সাজে পোৱালি দি আছে শব্দটো কৰিছে ন কৈ আছে যে কানেকশ্যন কৰি আছে এইবিলাক কি জানা এইটো এটা এই হালধীয়া ৰঙৰ চৰাইটো কি হয় জানা নেকি শংকৰ এই সন্মুখত সৰু সৰু হালধীয়া ৰঙৰ চৰাই এটা আছে এইটো বাঁহটোৰ ওপৰত বহি আছে এইটো এইটো যে উৰি গ'ল যে এই ওপৰত উঠি থকাবিলাক কি জানা এইবিলাক যে উৰি যে গৈ আছে সেইটো ৰুডি শ্বেলডাক বুলি কয় এইটো ইংলিছত ৰুডি শ্বেলডাক এইটো তোমাৰ অৰেঞ্জ কালাৰ থাকে তাৰ তলটো এই চাইবেৰিয়াৰ পৰা আহে এইবিলাক চব মাইগ্ৰেটৰী বাৰ্ডছ অঁ নহয় ঠাণ্ডাতে আহে আমাৰ ইয়াতে ঠাণ্ডাত আহে আৰু গৰমত গুচি যায় চাইবেৰিয়া অঁ ঠাণ্ডাত সিহঁতে তাতে বহুত বেছি ঠাণ্ডা হৈ যায়তো তাতে নোৱাৰা হয় আচল ঘাটি এইখিনিতে আছে এই হাবিবিলাকৰ মাজত সিহঁতৰ ঘৰ বাম হৈ গ'ল ন এইফালে ক'ত ক'ত কলমৌ কোনবিলাক অঁ এই কচুৰ নিচিনা যে এইটো কলমৌ কলমৌ শাক সেয়া হ'ল কলমৌ শাক শংকৰক সোধা আকৌ চুমু আৰু চৰাই দেখিম নে অঁ আমি আৰু আগুৱাই যাম ন এইফালে তাৰমানে হেৰি এইটো কি চৰাই এইটো যে গ'ল এইটো তুমি চৰাইবিলাকৰ নামবিলাক জানি ল'বা তেতিয়া মানুহ আহিলে ক'ব পাৰিব আৰু মানুহ আহিব নহয় এতিয়া তুমি নাও চলোৱাৰ লগে লগে চৰাইবিলাকৰ নামো ক'ব লাগিব মাগুৰী বিলত চৰাই চাবলৈ আহিছোঁ ভালেই লাগিছে চৰাইবিলাক আৰু ওচৰৰ পৰা পালে বেছি ভাল লাগিলে হয় তেতিয়া ইয়াত পৰিব ৰাতিৰ কাৰণে জিৰণি ল'বলৈ আহিব পুৱতি নিশাতে সিহঁত ওলাই যাব দুপৰীয়া আহাৰ বিচাৰি আপুনি সিহঁতক নেদেখে কিয় জানেনে নেদেখে সিহঁতৰ গছবিলাকৰ ভিতৰত সোমাই যায় তাতে থাকে ঘৰ আছে এইবিলাক চব ৰুডি শ্বেলডাকে নেকি এইটো ৰুডি শ্বেলডাকৰ একদম এইফালে যাম দেই ইফালে যাব পাৰিম নাই অলপমান যাব পাৰিম অঁ বাম আছে
চৰাইবিলাক কি জানা বুজিছা ন ভিতৰত সোমাই যাব সিহঁত সিহঁতে তলত সোমাই যাব ইফালে যাব নোৱাৰিম নহয় হ'ব ঘূৰি নহয় এই চৰাইকেইটা চব ইফালে আছে মানে এইটো কিংফিচাৰ এটা আছে এই নেটখনত দেখিছানে নেটখনৰ ওপৰত এটা কিংফিচাৰ আছে ইফালে বেছি বাম আছে নেকি বেছি বাম থাকিলে নাযাবা আৰু দিগদাৰ যিমান দূৰ পাৰি বাম হ'লে আকৌ ফচি গ'লে দিগদাৰ হৈ যাব অকণ এইখিনি পানী আছে একাঠো নহয় আগৰ এইখিনি গ'লে দেখা পাম মই সেই তাৰ পৰা দেখা পাইছো একদম এক জাক আছে এই আপোনালোকে গম পোৱা নাই এইখিনি আগবাঢ়িলে গম পাব এক জাক আছে এই জাকটো এই জাকটো দেখা পালোৱেই নহয় অ' বাপৰে এডাল ভালচাৰে চালচাৰে চব আছে ঐ Wow, check this out. Wow, this is great. মই ইমান ডাঙৰ চৰাই যাক আজিলৈকে দেখাই নাই এই ডাঙৰ চৰাইটো কি হয় হা শংকৰ তুমি বামটো চোৱা আজিয়ে প্ৰথম আহিছে নেকি তুমি ইফালে অহা নাই ইহঁতৰ ঘৰ ইয়াত ক্ৰেজি মই ইমান ডাঙৰ জাক আজিলৈকে দেখা নাই চৰাই এইটো ৰুডিচিয়েল ডাক এইকেইটা চব এই অৰেঞ্জ কালাৰ যোনকেইটা দেখিছা মা সেইটা ৰুডিচিয়েল এই উৰিজল যে এই জাকটো ৰুডিচিয়েল ডাক চব আমাৰ কেমেৰাত বন্দী হৈছে সেই বগলীকেইটাৰ সেইকেইটা নাজানো এইখিনি কিন্তু বাম আছে দেই শংকৰ তুমি জানিবা নহয় ক'ৰ পৰা ঘূৰিব লাগে ঘূৰিবা এইখিনি নামিব পাৰিম নেকি শংকৰ মই নাযায় মই নামি দিওঁ লগাই দিয়া আমি কিন্তু নানামো দেই তুমি থাকা তোমালোকে থাকা মই এখন নামি এখন মজা Wow, crazy. এয়াই হ'ল মাগুৰী বিলৰ বিখ্যাত বাৰ্ডিং স্পট মজা ফটো কেইখনমান আহিছে ইফালৰ পৰা